ফাইনেলি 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 আহি গ'ল আমাৰ অসম চৰকাৰে পুনৰ মুকলি কৰি দিলে প্ৰধানমন্ত্ৰী আৱাসযোজনাৰ আবেদন প্ৰক্ৰিয়া। আগতে যদি আপোনালোকে এপ্লাই কৰা নাই তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হ'ব লাগিছে, বহুত এটা ভাল ভিডিঅ' বুলি লৈছে। কিয়নো আজিৰ এই ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক দেখুৱাই দিম যে কেনেকৈ আপোনালোকে প্ৰধানমন্ত্ৰী আৱাসযোজনা অৰ্থাৎ চৰকাৰী ঘৰৰ বাবে আবেদন কৰিব পাৰিব। সেইবাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হ'ব গৈছে। সেইবাবে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰিব, স্কিপ কৰিলে আপোনালোকে মেইন টপিকখিনি এৰি যাব পাৰে, সেইবাবে স্কিপ নকৰাকৈ শেষলৈ চাব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকৰ সৰু এটা ৰিকুৱেষ্ট জনাইছোঁ, আপোনালোকে যদি এই চেনেল প্ৰথমবাৰ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু কাকত থকা বেলেগ প্ৰেছ কৰিব নাপাব। কিয়নো যেতিয়া মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই আপলোড কৰিম সকলোতকৈ আগত আপুনি সেই ভিডিঅ'টো লাভ কৰিব পাৰিব। ইয়াত আপোনালোকৰ এখন এপ্লিকেশ্যন চাবছে, মই প্ৰথমে আপোনালোকে এপ্লিকেশ্যন আপোনাৰ যিখন পঞ্চায়ত সেই পঞ্চায়তলৈ জমা দিব লাগিব। প্ৰথমে কেনেকৈ আপোনালোকে এপ্লিকেশ্যনটো ফিল আপ কৰিব মই তাৰ বিষয়ে কৈ আছোঁ। প্ৰথমে আপোনালোকে ইয়াত মাননীয় চাবছে, আপোনাৰ প্ৰেচিডেণ্টৰ নামটো ইয়াত দি দিব। তাৰপিছত এই জিলা চাবছে, ইয়াত আপোনাৰ জিলাখনৰ নাম দি দিব। তাৰপিছত কোনটো তাৰিখে আপোনাৰ আবেদন কৰিব সেই আবেদনৰ তাৰিখটো ইয়াত দি দিব। এইখিনি দিয়াৰ পিছত আপোনালোকে ইয়াত চাব পাৰে বিষয় চৰকাৰীৰ PMAYG ঘৰৰ তালিকাত নাম অন্তৰ্ভুক্ত কৰিবলৈ আবেদন। এইটো আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম নহয়, মই আগতে কৈ আছোঁ। এইখন আপোনালোকে মানে আপোনাৰ চৰকাৰী ঘৰ নাই, আপুনি চৰকাৰী ঘৰৰ বাবে আবেদন কৰিব, তাৰ বিষয়ে আপোনালোকে এখন আবেদন কৰি আছে। তাৰপিছত আপোনালোকে চাব মহাশয় সন্মানপূৰ্বক বিনীত নিবেদন এই যে মই আপোনাৰ পঞ্চায়তৰ এজনী স্থায়ী বাসিন্দা হওঁ, মই আৰ্থিকভাৱে বহুতো দুৰ্বল হওঁ, মোৰ এখন পকী ঘৰ নাই, মই নিজৰ টকাৰে যে এখন পকী ঘৰ সাজিম সেই সমৰ্থও মোৰ নাই। আনকি 2011 চনৰ আৰ্থিক জনগণনাৰ মতে ধাৰ্য কৰা ঘৰৰ তালিকাতো মোৰ বা মোৰ পৰিয়ালৰ কোনো সদস্যৰ নাম নাই। ইয়াৰ উপৰি 2018 চনত হোৱা জিঅ' টেকিং লিষ্টতো মোৰ নাম নাই, ও নতুনকৈ প্ৰকাশ হোৱা ঘৰৰ তালিকাতো মোৰ নাম অন্তৰ্ভুক্ত হোৱা নাই। আপোনালোকে বুজি পাইছে এতিয়া? তাৰপিছত আপোনালোকে চাব ইয়াত, গতিকে দয়ালু মহোদয়ে দয়া কৰি মোৰ নামটো যাতে অন্তৰ্ভুক্ত হয় তাৰ সুবিধা কৰি দিয়ে যেন। এতিয়া আপোনালোকে যদি আগতে ঘৰখন আবেদন কৰি পাইছে তেন্তে আপোনালোকে যদি আগৰ পুনৰ আবেদন কৰিব যায় তেন্তে আপোনাৰ কিন্তু এই প্ৰব্লেমটো হ'ব নিশ্চয়। যদি আপোনালোকে আগত আবেদন কৰা নাই তেন্তে আপোনালোকে এই প্ৰব্লেমটো একো নহয়। এতিয়া চাওক, যদি আগত আপোনালোকে এপ্লাই কৰিছে, এতিয়া যদি আকৌ এপ্লাই কৰিম বুলি ভাবিছে তেন্তে আপোনালোকে ইয়াত চাই লওক কি বুলি লিখা আছে। উল্লেখ থাকে যে মই মোৰ আধাৰ কাৰ্ডখন লগতে গাঁঠি দিলোঁ, যদি মোৰ বা মোৰ পৰিয়ালৰ কোনো সদস্য কোনো ঘৰ পোৱা সত্ত্বেও মই কথাখিনি লুকাই নতুন ঘৰৰ বাবে আবেদন কৰি আছোঁ তেন্তে মই আইনমতে দণ্ডনীয় হ'ম বুলি স্বীকৃতি দিলোঁ। এতিয়া যাৰ নামৰ আবেদন কৰিব তাৰ নামটো ইয়াত দি দিব। তাৰপিছত আপোনাৰ দেউতাৰ নামটো ইয়াত দিব, যদি ঘৰৰ মহিলা কৰে তেন্তে হাজবেণ্ডৰ নামটো দি দিব। তাৰপিছত গাঁৱৰ নামটো ইয়াত দি ৱাৰ্ড নম্বৰটো ইয়াত বহে, জিলাৰ নামটো ইয়াত লিখি দিব। তাৰপিছত এটা ফোন নম্বৰ ইয়াত দি আপোনাৰ চহীটো ইয়াত দি দিব। এইখিনি কৰিলে আপোনাৰ ফৰ্মখন কমপ্লিট হৈ গ'ল। এতিয়া আপোনাৰ যিখন পঞ্চায়ত সেই পঞ্চায়তত আপোনালোকে এই ফৰ্মৰ সৈতে আপোনাৰ আধাৰ কাৰ্ডখন, বেংক পাছবুকখন, আপোনাৰ জব কাৰ্ডখন আৰু আপোনাৰ ৰেচন কাৰ্ডখন, লগতে আপুনি যোনখন ঘৰত বৰ্তমান থাকিছে সেই ঘৰৰ সৈতে আপুনি এখন ফটো আপোনাৰ পঞ্চায়তখনত জমা দিব এই ফৰ্মৰ সৈতে, তেন্তে আপোনাৰ আবেদন কৰাৰ প্ৰক্ৰিয়াটো একেবাৰে কমপ্লিট হৈ যাব। আৰু এতিয়া আপোনালোকে এই এপ্লিকেশ্যনখন আপোনালোকে ভিডিঅ' ডিছক্ৰিপশ্যনতে পাই যাব, তাৰপৰা আপোনালোকে লৈ ল'ব।